রাখে হরি মারে কোনে, মারে হরি রাখে কোনে, এই মানুষজনলে মন করক। এনেদরে রেল ষ্টেচনত রেল লাইন পার করবলে লওঁতেই যে ঘটনা ঘটিল সেয়া দেখিলে আপোনাৰ বুকু কঁপি উঠিব। মানুহজন এনেদৰে ট্ৰেইন ষ্টেচনত ৰেল লাইন পাৰ কৰিবলৈ আৰম্ভ কৰিছিল। ইতিমধ্যে পাৰ কৰিবলৈ লৈছিলে আৰু হঠাৎ মানুহজনৰ ভৰিৰ পৰা জোতা এযোৰ খুলি পৰে। জোতাযোৰ হাতত লৈ এনেকৈ ছাইডত গৈ আকৌ জোতাযোৰ পিন্ধি ট্ৰেইন লাইনটো পাৰ কৰিবলৈ আৰম্ভ কৰিছিল। কিন্তু সেই মুহূৰ্তত যে আন এটা ফালৰ পৰা ট্ৰেইন দ্ৰুতবেগী ট্ৰেইন এখন আহি আছিল আৰু তাৰ পাছৰ দৃশ্য এয়া দেখিল। এক ছেকেণ্ডৰ কাৰণে যেন মানুহজন জীৱন ৰক্ষা পৰিলে। ইতিমধ্যে এই ভিডিঅ'টো সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। আমি ৰাউণ্ড চাৰ্কেল দি দেখুৱাই দিছোঁ আপোনাক এই মানুহজন এনেদৰে ট্ৰেইন ষ্টেচনৰ ৰেল লাইন পাৰ কৰি লওঁতে যি ঘটনা ঘটিল যেন এক ছেকেণ্ডত মানুহজনৰ প্ৰাণ ৰক্ষা পৰিল আৰু মানুহজনৰ প্ৰাণ ৰক্ষা কৰিলে এইজন ছাইডৰ আৰক্ষীজন ৰেলৱে আৰক্ষীজন। মানুহজনৰ প্ৰাণ বচাবলৈ এইজন ৰেলৱে আৰক্ষীৰ মহান কৰ্ম এতিয়া সামাজিক মাধ্যমত তোলপাৰ লগাইছে। আমি ভিডিঅ'টো পুনৰ এবাৰ আপোনালোকে আৰম্ভণিৰ পৰা চাওক কি ঘটনা ঘটিছিল এই মানুহজনৰ লগত। ঘটনাটো কৰ হয় এতিয়ালৈকে আমি জানিব পৰা নাই, যদিও সামাজিক মাধ্যমত তোলপাৰ লগাইছে এইটো ভিডিঅ'ই। সেইকাৰণে আগতেই কোৱা হৈছে যে ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে। ভিডিঅ'টো পুনৰ এবাৰ চাওক। মানুহৰ সাহস আপুনি দেখিলে হতমম্ব হৈ পৰিব যে আহি আছে এখন ট্ৰেইন আৰু তাৰপিছতে মানুহজন কেনেকৈ ট্ৰেইন লাইনটো পাৰ কৰিবলৈ আৰম্ভ কৰিছিল। ভিডিঅ'টো ভালদৰে মন কৰকচোন।